İmam lüse deydi. Le ada adi khay khay isendi. Ne khay khay isendi? Ustadisti. Hey guys, welcome back to my YouTube channel PT Versa Ranity video loi. Jodi apnaloke amar video bur first time abe sai ase then hi my priya kaka kor apnaloke bur channel subscribe koribo aru jodi already subscribe koi thoi dise then thank you so much. আজি হৈছে মার্চৰ 1 তাৰিখ আৰু এতিয়া টাইম প্ৰায় 12টা বাজিছে আৰু মই বা আৰু লক্ষী আমি তিনিজনে গৈ আছো আজি শিব মন্দিৰ লৈকে আমাৰ ঘৰৰ ওচৰতে এটা শিব মন্দিৰ আছে যেটো মানে বেলৰটল বুলি কয় আৰু এই ভিডিঅ' ক্লিপটো মানে মই যেটো ভয়েস দিছিলো হেই ভয়েসটো এডিট কৰা টাইমত ডিলিট হৈ গ'ল হেই কাৰণে এতিয়া পিছত ভয়েস ওভাৰ কৰিব লগা হ'ল তাৰ কাৰণে সৰি আৰু এই টাইম ফিৰিত মানে ৰাস্তাৰে যোৱা মানুহবোৰে মোক কেমেৰা অন কৰা দেখা পায় হাই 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 দি গৈ আছে এনেকে তো সেইখিনি কথাকে মই ভিডিঅ'টোতো কৈ আছিলোঁ আৰু যিহেতুকে ভয়েসটো ডিলিট হৈ গ'ল সেইকাৰণে এতিয়া মই পিছত কৈ আছোঁ আৰু সেইকাৰণে ভয়েস অভাৰটো মিলা নাই বাৰু তেতিয়া কি কৈছিলোঁ সেইটো মোৰ এতিয়া মনতো নাই তথাপিতো যি কি নহওক মন্দিৰলৈকে গৈ আছিলোঁ আৰু মন্দিৰত কি হয় আজি গোটেইখিনি দেখুৱাম আৰু আমাৰ হৰিসিংহাৰ বেলৰ তলৰ দৃশ্য কিছুমান আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ এই ব্লগটোৰ জৰিয়তে তো ভিডিঅ'টো চাই থাকিব শেষলৈকে आदिदेव शंकरा हे शिवाय शंकरा तेरे जाप के बिना भोलेनाथ शंकरा चले ये सांस किस तरह हे शिवाय शंकरा मेरा कर्म तो ही जाने और अपनी डंगवा बसता बाबा बोला से हाँ বেলৰ তল থান আহি পালোঁ আৰু এইফালে বহুত মানুহ দূৰৰ পৰা দেখা পাইছোঁ মানুহবোৰ য'ত ভিৰ হৈ আছে তাতে আছে এনেই কিন্তু আগতে মই যেতিয়া আহিছিলোঁ তেতিয়া ইয়াতে এই খালী ঠাইখিনিত ইয়াতে দেউল হৈছিলে এতিয়াও হয় চাগে নাজানো বাৰু মই অহা নাই বহুত বছৰ অহা নাই ইয়াতে দেউল হৈছিলে আগতে সৰু থাকোঁতে আহিছিলোঁ এইফালে মানুহ ঢেৰ মানুহ চাই থাকক উঠে দিও দিয়ক তাইক মই কেনেকৈ ধৰিব পাৰিলো তাই কেমেৰা ধৰিব পাৰিলো চিনিখিনি ক'ৰবাত হিচাপ দিব দিছে
ইয়াতে আলু ভাজা বনাই আছে আৰু এয়া খুটা এয়া মেইন বস্তু আজিৰ কাৰণে আজি সবে এইটোৱে খাব আহিছে আমি চিনিখিনি ইয়াতে খুটাত দি দিলো এতিয়া সেৱা কৰি আহো আদিদেব শঙ্করা হে শিবায় শঙ্করা তেরে জাপ কে বিনা ভোলেনাথ শঙ্করা চলে ইয়ে সাস কিস তরহ হে শিবায় শঙ্করা মেরা কর্ম তো হে জানে ক্যা বুরা হে ক্যা ভালা মেরে রাস্তে পে মে তো আঁখ মুড় কে চলা নমো নমো জি শঙ্কর ভোলেনাথ শঙ্কর জয় ত্রিলোকনাথ শম্ভু হে শিবায় শঙ্কর নমো নমো জি শঙ্কর ভোলেনাথ শঙ্কর রুদ্রদেব হে মহেশ্বর ইয়াত প্রসাদ দিয়েছে আর আমি প্রসাদ খাব আহি রখি আছো এতিয়া ইয়াতে দিব আর লই লও ফাস্টত প্রসাদ ললো এতিয়া ইয়াতে আলু ভাজা আর সূতা দি আছে তো আলু ভাজাও লই লো আর আর সূতাও অলমান লম ভাবিছি চাও কি করো এটা সূতা ন আজি মই ফার্স্ট টাইম সূতা খাম বলে লই লৈছে এক কাপ দিছে পুরা কিন্তু গোটেইখিনি নাখাও কারণ মোৰ ভয় লাগে কিবা অবস্থা হয়ে যায় তথাপিও আজি মই ট্রাই করে চাম আজি ফার্স্ট টাইমৰ কাৰণে লৈছো মই কি হয় তা জানো আর আজি ফার্স্ট টাইম কেতিয়াও খাই পোৱা নাই আগতে তার মানে মই ফার্স্ট টাইম খাওঁ ভয়ও লাগছে বিদ্যা মোৰ ভয়ও লাগছে যদি পাগলা উঠি যাও আমি যাম কেমেৰাটোকে বন্ধ কৰা হ'ব তাতে কেমেৰাটো তুমি লৈ থাকা বন্ধ নকৰবা ভিডিঅ' কৰবাই দিছো তোমাক মই আজি খাম না মই নিজে ফাৰ্ষ্ট টাইম খাইছিলো কেনে সবকে দেখাও জি আলু লাগছে আমি আমি সেৱা কৰিলো সূতা ললো আলু ভাজি ললো তাৰপিছত এতিয়া ঘৰলৈকে যাওঁ আৰু এবাৰ লাষ্টত দেখুৱাই দিছো নুখং দে এনে জকৈছো ফেচু নুখং দে অমৃত
का तूने खुद पिया। नमो नमो जी शंकरा, भोलेनाथ शंकरा, जय त्रिलोकनाथ शंभु हे शिवाय शंकरा। नमो नमो जी शंकरा, भोलेनाथ शंकरा। মই খুঁটাটো খাব ওলোৱাৰ কাৰণে মোক সবে গালি পাৰি আছে। মই বোলে পাগলা হলে বোলে ইয়াতে মোক বোলে ইয়াতে নদীৰ পাৰত এৰি থৈ বোলে গুচি যাব বোলে মোক বোলে ধৰি ঘৰলৈকে নিনিয়ে। কিন্তু বম টেষ্টি, আজি ফাৰ্ষ্ট টাইম খাইছো মই, বিৰাট টেষ্টি, বিৰাটে টেষ্টি। আৰু শুননা শুননা শুননা, মোৰ এটা প্লেনিং আছে, মই আপোনালোকক কৈ দিওঁ, ইহঁতকো বুজাই দিওঁ হা। মই ঘৰত গৈ কেনে ভাবিছো যে অকমান এক্টিং কৰিম, মই যে খুটা খাই আহিছো, মোৰ কিবা অলপ নিচা ধৰিছে, কিবা হৈছে নিচিনাকে অলপ এক্টিং কৰিম, পাগলামি অলপ দেখুৱাম, মাহঁতক ভয় খুৱাম, কেনেকুৱা ৰিয়েকচন পাওঁ মাহঁতৰ পৰা ঘৰত চাম আৰু জমনি হব। এই তোন ভিডিঅ' কৰবি হা, তাপ্তি আমাৰ ভিডিঅ' কৰব, আৰু নকবি কিন্তু মই মিছা এক্টিং কৰা বুলি নকবি, কিন্তু মই ঘৰত গৈ কিনে আজি পুৰা এক্টিং দেখাওঁ। দে তাপ্তি মনে মনে ভিডিঅ' কৰবা, মাক ভয় খুৱাব লাগিব কিবা ভাবে। তো চাই থাকক, ঘৰত গৈ লওঁ ফাচৰে, তাৰপিছত নাটক দেখা পাব অকমান। বাবা তুমি ত্ৰিভুৱনৰ, ভোলা তুমি নয়নৰ, অংগী তোমাৰ নন্দী ভিংগী, সতী তোমাৰ মা পাৰ্বতী, তুমি আদি কৈলা সৰ্বতী, ভাংগাই তোলা কুচনিতে টোপোলা, জতা ধাৰি বলিয়া। নিচাটো চে বলিয়া হৈছো, পাগলা হৈ গলো নিচাতে একেবাৰে, মই এতিয়া বাগৰি নিচাতে এতিয়া বাগৰি নপৰিলেহে ৰক্ষা আৰু। কথা নাই বাৰু, বাগৰি পৰিলেও ইহঁত দুটাই মোক এনেকে মাজত ধৰি কিনে লৈ যাব। মা কম মই ৰাস্তাত বুকি বুকি আহিছে, মোৰ মাথা কৰিছে মাথা কৰিছে বুলি চাই দিছে খাবি কি